দেখিলা দেখিলা নহয় এতিয়া তোমাৰ সন্মুখতে এই গুটেবোৰ পাত পাত কৰিলো উলানে কিবা তা কত আছে কত আ ও কে ড্ৰাগ এটা সোৱাই নাই নহয় কোন কেটা হৌ কেটা তুমিও মনন হয় কত আছে কত আছে কত আছে ইয়া টকা কত আছে মইটো আছে বুলি কোৱা নাই থাকিব পাৰে বুলিহে কৈছিলোঁ আৰু কথা কৈ নাথাকিবা যোৱা ইয়াৰ পৰা তোমাৰ কথামতে কাম কৰি থকাৰ ধৈৰ্য মোৰ নাই এ কেলেনো খং কৰিছে বাইদেউ পইচাকেইটা পালো পাক বুলিহে মই কাৰোবাৰ পকেটৰ ভিতৰত সোমোৱা টকা ৰুমৰ ভিতৰত বিচাৰি থাকিলে পাম নেকি এৰা দেই বৰ আচৰিত কথা দেই এ ৰুমৰ ভিতৰত পাব টকাখিনি নাইকিয়া হৈ গ'ল ৰুমৰ ভিতৰত তুমি ইচাত বিচাত কৈ থাকিব নালাগে যোৱা যোৱা ইয়াৰ পৰা যোৱা বুলি কৈছো নহয় আৰু কৈ দিবা গৈ মই বেছি দেৰি ধৈৰ্য ধৰি থাকিব নোৱাৰো টকাখিনি নিজে উলিয়াই নিদিলে মই কেনেকৈ উলিয়াব লাগে জানো কি চাই আছা যোৱা বুলি কৈছো নহয় কৈছো কৈছো আপুনি কথা কৈ থকাৰ কাৰণেহে অহো আৰু এটা কথা নকবা যোৱা কৈছো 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 মিছা মিছি এইখন গোটেইখন খেলি মেলি কৰি পেলা ভাইটি ঠেট তেৰি এনেকুৱা সময়তনো বাৰু টোপনিটো আহিব লাগেনে কেতিয়া টোপনি গ'লো গমেই নাপালো দেখোন এনেকুৱা সময়তনো বাৰু মানুহে সপোন দেখিব লাগেনে নে ভাইটিৰ সঁচাকৈ কিবা প্ৰব্লেম হৈছে সপোন দেখি ফোন কৰা বুলি গম পালে এনেই খং কৰিব তাৰ কিবা প্ৰব্লেম হোৱা হ'লে মোকতো নজনোৱাকৈ নাথাকিলেহেঁতেন কথাবোৰ ভাবি থকাৰ কাৰণে চাগে এনেকুৱা সপোন দেখিছোঁ পিছত এবাৰ ফোন কৰি চাব লাগিব ভালেৰে কাম নহয় ভাবিছিলো ঘৰৰ কথা ঘৰতে শেষ হৈ যাব ই যেতিয়া নিজে বিচৰা নাই মই কি কৰি আছো বিনয় কমলা মই থানালৈ যাওঁ বহুত সময় দিলো আৰু মই নোৱাৰো কি হৈছে মই থানালৈ যাওঁ কিন্তু অকলে নহয় ভাইটিকো লগতে লৈ যাওঁ